নাথ প্ৰিয়ে আজি আজি বাৰু বাছা ইমান পলম কৰিছে কিয় প্ৰিয়ে অন্য দিনেতো নহয় তাৰ সিমান বিলম্ব হ'ল নেকি বাছাৰ কিবা ঘটন প্ৰিয়ে নাথ কিনো তুমি দুৰ্ভাৱনাবোৰ বাৰে বাৰে মনলৈ আনা তুমি ভবাৰ দৰে সৰজুৰ পানী তোলা ঘাট ইমানটো নহয় নিকট আমাৰ আশ্ৰমৰ পৰা তাতে ই খৰালিৰ সময় যাব লাগে বলুকাৰে বহু আগুৱাই সেয়ে হয়তো তাৰ হৈছে পলম কি কৰিম নাথ মাতৃৰ আকলুৱা হৃদয় সন্তানক সদায় বিচাৰে কাষত সেই দুৰ্ভাৱনা স্বাভাৱিক মাতৃৰ বাবে নাথ প্ৰিয়ে সেয়া মোৰ বাছাৰ ভৰি খোজৰ শব্দ কিন্তু ইমান ধীৰে ধীৰে আহিছে যে কিয় নাথ কিয় প্ৰিয়ে কিমান বয়স হৈছে তাৰ এই কোমল বয়সতে আমাৰ বোজা কি কঢ়িয়াব লগা হৈছে তাতে প্ৰতিদিনে কষ্ট কৰি কৰি সি হয়তো পৰিছে ভাগৰি তাতে খৰালিৰ সৰজুখন যায় বহু আঁতৰি সেয়ে হয়তো সি আহিছে ধীৰে ধীৰে আহ বাছা আমাৰ বাবে তই আৰু কিমান কৰিবি বাছা কিমান কৰিবি কি হ'ল বাছা তই মৌন হৈ ৰলি যে আমাৰ প্ৰতি তোৰ খং উঠিছে চাগৈ নহয়নে বাছা কি কৰিবি আমাৰ দুৰ্ভাগ্যৰ বাবে তজু পুত্ৰ মই প্ৰিয়ে অজৰ পুত্ৰ মই দশৰথ নৃপতি অযোধ্যাৰ মহাৰাজ দশৰথ ৰাজন আপুনি আহিছে মোৰ শ্ৰীফলা আশ্ৰমে আহক ৰাজন আহক কুশলে আছেনে আপুনি কুশলে আছেনে আপোনাৰ মৰমৰ প্ৰজাগণ আহক ৰাজন আহক শুনিছো অযোধ্যাৰ দুদিন আঁতৰালে বোলে নিজ বাহু বলে আহক ৰাজা আহক পিছে ৰাজন আপোনাক তৃণাখন দিবলৈ পুত্ৰও যে মোৰ নাই আশ্ৰমতে গৈছে সি সৰজুৰ তীৰে আনিবলৈ নিৰ্মল জল নালাগে মণিবৰ নালাগে আপুনি দিব মোক আসন বসন পাৰে যদি দিয়ক মোক এটি অভিশাপ দাৰুণ ৰাজন শেষ হৈ যাওক এই দশৰথৰ নাম পৃথিৱীৰ পৰা নালাগে আৰু এই পাপী দশৰথৰ মুখ দেখিব সমগ্ৰ বিশ্বই অসীম প্ৰতাপী বীৰ ৰাজা দশৰথ কিয় আপুনি এনেদৰে কৰিছে ক্ৰন্দন ঘটিল নেকি ৰাজ্যতে অন্য কিবা অঘটন সুদিনটো আহিল ঘূৰি অযোধ্যা ৰাজ্যৰ নাথ প্ৰিয়ে নহয় নাথ শুনিছো পুত্ৰৰ পৰা অদ্যাপিও অপুতক দশৰথ নৃপতি সেয়েহে শোকত কাতৰ হৈ
কিবা উপায় বিচাৰি আহিছে আমাৰ আশ্ৰমে পুত্ৰ লাভৰ উপায় দি তেওঁক কৃতাৰ্থ কৰক নালাগে নালাগে মুনিবৰ নালাগে মোক পুত্ৰ ৰতন ৰাজন কাৰণ কাৰণ কাৰোবাৰ পুত্ৰৰ জীৱন শেষ কৰি নিবিচাৰো চাব মই নিজ সন্তানৰ মুখ ৰাজন কাৰোবাৰ পুত্ৰকে শেষ কৰিলে কাকে ৰাজন কাকে কোন সেইটো দুৰ্ভগীয়া জগতৰ মাজে কিবা নাম পিতৃ মাতৃ কিবা আছিল তেওঁৰ অপৰাধে কিয়নো অনুত্ৰাপনৰ সুজলে বুলিছে বচন কওক ৰাজা কওক ৰাজন কওক কি কম মণিবৰ ৰাজন মুখেৰে মোৰ নোলাই বচন প্ৰভাতৰ কোনোবা এটা কুক্ষণত আহিছিলোঁ মই মৃগয়াৰ সেতু এটি দুষ্প্ৰাপ্য মৃগৰ সন্ধান কৰি প্ৰৱেশ কৰিলোহি মই সৰজু নদীৰ তীৰৰ ঘন ঘোৰ অৰণ্যৰ মাজতে তাৰ পাছত কি হ'ল ৰাজন এনেতে শুনিবলৈ পালো ঘট এক অদ্ভুত জলৰ শব্দ তাৰ পাছত ভাবিলো মুনিবৰ জলপান কৰে এইটো উন্মত্ত গজৰাজে মুনিবৰ তাৰ পাছত কি মুহূৰ্ততে হয়তো সিহঁতে মোক কৰিব আক্ৰমণ এই বুলি ভাবি এই মুনিবৰ মই আত্মৰক্ষাৰ বাবে প্ৰহাৰ কৰিলো শব্দভেদী বাণ তাৰ পাছত কি হ'লে ৰাজন আৰু মোৰ সেই বাণে কি কৰিলে ৰাজন মোৰ সেই বাণে কৰিলে ৰাজন কাঢ়ি ললে কি ৰাজন কি মানে কি ৰাজন কি মোৰ সেই বাণে কাঢ়ি ললে কি ৰাজন কি তজু পুত্ৰৰ প্ৰাণ
এয়া লৈ আহিছো আপোনালোকৰ পুত্ৰৰ নিষ্প্ৰাণ দেহ। বিধি কিনো মোর কপালে লিখিলা মাত্র পুত্র মোর প্রাণ দিলা। আরে পুত্র Nakandiba, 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 Nakandiba. Nakandiba, Nakandiba, প্রিয়ে Nakandiba, ha, কান্দিলে পুত্র আমার না হে আর তো নাই Nakandiba, Nakandiba, প্রিয়ে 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 কি হল প্রিয়ে প্রিয়ে
কি তোমারও দেখুন নাই প্রতিক্রিয়া। প্রিয়ে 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 বুঝিলু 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 পুত্র কতে কাতর হই তুমিও বিখঞ্চিলা নিজরে জীবনে। মরিবার হে মহা তপু ধন ধর্মই সরলতা মহাপাপে লিপ্ত হলু অজ্ঞানবশত প্রাণ হরি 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 মই অতি মহাপাপী ব্রহ্মবোধি হলো আজি অভিশাপ দিয়া ভয়ঙ্কর প্রাণ হরি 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 রাজা তো ঘরতে তো এয়া কি কার্য করিলে অন্ধলার লাথি যেন জীবন রাখিলি করিবাক পারো রঘুবংশ বন্দামারে মণিবর কিন্তু কেন তো তই করিলি আপনি জনাইলি আখি হইয়া গৃহাগত তোর বংশ বিনায়ী কি দেখাইব মহত্ব তথাপিতো অভিশাপ দিমাজিতকে তথাপিতো অভিশাপ দিমাজিতকে দিয়ক দিয়ক মণিবর পুত্র হোকে যেবে মই প্রাণক খুঁজাইব পুত্র হোকে যেবে মই প্রাণক খুঁজাইব মণিবর অন্তকালে যেবে মই প্রাণক খুঁজাইব অন্তকালে পুত্র হোকে তোর প্রাণ যাইব অন্তকালে পুত্র হোকে তোর প্রাণ যাইব অন্তকালে পুত্র হোকে তোর প্রাণ যাইব সিন্ধু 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 হে মণিবর এয়া আপুনি কি কৰিলে এয়া অভিশাপ নহয় মণিবৰ এয়া আপুনি মোক বৰহে কৰিলে প্ৰধান কাৰণ অধ্য
চাপিও অপুত্রকময়। জানো মণিবর, জানো রাজন, জানো ভালদরে অচাপেও অপুত্রক তুমি, কিন্তু কিন্তু দিব্য দৃষ্টির পরাময় তোমার অপুত্রকর নেদেখো লক্ষণ। শুনা শুনা রাজা মোর হিত উপদেশ, মাতিয়ানি ঋষ্য সিংহ মুনিক যজ্ঞ আয়োজন করা পুত্র লাভর হেতু। মণিবর, দেখাতে যদিও বালক ঋষ্য সিংহ মুনির মহিমা অপার। রাজন চোয়া আশীর্বাদ করি সময়, পুত্র ধন শুনেৰে পরিপূর্ণ হোক তোমার রাজ্য। চোয়া চোয়া এবে এবে ময়ূ ত্যাগু প্রাণ পুত্র ভাঞ্চার হবে। নালাগে নালাগে মণিবর, নালাগে মোক পুত্র রাজ্যধন। একোকে নিবিচাৰো মই, নাই আৰু মোৰ কোনো অভিলাষ। মাত্ৰ পুত্ৰ ৰূপে সেৱা কৰোঁ আপোনাৰ, আপোনাৰ যুগল চৰণ। নহয় নহয় ৰাজা, নহয়। পত্নী আৰু পুত্ৰৰ বিয়োগৰ পাছত আছে জানো মোৰ জীয়াই থকাৰ কিবা প্ৰয়োজন? এই যন্ত্ৰণাময় জীৱনৰ অৱসান ঘটোৱা এই উপযুক্ত সময়। কিন্তু কিন্তু তুমি হলা মহানিক্ষা কুকুলৰ সূৰ্যবংশীয় ৰাজা। তোমার দ্বারাই প্রভাবিত হব ভবিষ্যৎ বংশর ধারা। তোমার রখে যত হব রঘুকুল মণি। দুষ্টক বিনাশী জগতত শান্তি ধর্ম কৰিব স্থাপন। মণিবর, ৰাজন এয়া লোৱা, ৰাজন এয়া লোৱা। মোৰ শিফলাশ্ৰমৰ দুটি ফল লোৱা। মণিবর, আশীৰ্বাদ স্বৰূপে ইয়াকে কৰিবা গ্ৰহণ। কৃপা কৰিলে মহামান্য হে ঋষিবৰ, চৰণত জনাইছো মই অশ্ৰপ প্ৰণাম। ৰাজন আছে মোৰ এটি শেষ অনুৰোধ। অনুৰোধ অনুৰোধ নহয় মণিবৰ, আদেশ কৰক মাত্ৰ দাসৰ প্ৰতি। যেবে মই ত্যাগি যাম মোৰ এই নশ্বৰ শৰীৰ, মণিবৰ, পুত্ৰ ৰূপেৰে তুমি প্ৰেত কাৰ্য কৰিবা সমাপন। মণিবৰ, হে মোৰ শেষ অনুৰোধ কৰিবানে ৰক্ষণ? ৰাজন বিদায়, মণিবৰ, বিদায়, বিদায় ৰাজা, বিদায়। সিন্ধু সিন্ধু বাঁচা সিন্ধু, সিন্ধু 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 বিদায় জগৰত, বিদায় বিদায় সিন্ধু। দেখা দেখা সর্বজন
বিশ্বামিত্র বরণ করে অন্ধতপু ধন তার সঙ্গে চলি যাই অন্ধ মহাগতিয়ে সমস্ত সমাজে ডাকি বোলা হৰি হৰি বোলা হৰি মণিবৰ হে মণিবৰ মণিবৰ প্রদান করিত ঘরতক জীবনের চির আকাঙ্ক্ষিত বর গুচি গল মণিবৰ অনন্ত দামলৈ মই পাপী মই মহাপাপী মোৰ বাবে হয়তো নৰকতো নিমিলিব স্থান হে প্ৰভু দয়াময় তুমি মোৰ কপালত ইয়াকে লিখিলা প্ৰভু নাই যাওঁ সেনাপতি আৰু সৈন্যগণৰ সমে গৈ মণিবৰৰ সহিতে তেওঁৰ পুত্ৰ ভাৰ্যাৰ সৎকাৰ কাৰ্য মই কৰোগৈ সমাপন